যি সময়ত উন্নয়নৰ নামত বন ধ্বংসযজ্ঞক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, সেই সময়ত শিলৰবাৰীত দুখন গাঁৱৰ ৰাইজে দেখুৱাইছে অন্য এক আদৰ্শ। মানুহৰ মাজত বিলাইছে প্ৰকৃতি প্ৰেমৰ কথা। বাৰ্তা দিছে গছ থাকিলেহে মানুহ থাকিব, মানুহক বুজাইছে গছৰ প্ৰয়োজনীয়তাৰ কথা। চৰকাৰৰ ব্যাগম বন বিভাগে কৰিব নোৱাৰা কাম কৰি দেখুৱাইছে ৰাইজে। প্ৰায় 25 হেক্টৰ মাটিত গঢ়িছে সেউজীয়া ঘন অৰণ্য। 1995 চনত বন লঠঙা হোৱা এই বনাঞ্চলখন ৰাইজৰ প্ৰচেষ্টাত এতিয়া বনৰীয়া হাতীৰ বাসস্থানলৈ ৰূপান্তৰিত হৈছে। হস্তী কৰিডৰো হৈ পৰিছে এই বনাঞ্চলখন। বিভাগ এটাই কৰিব নোৱাৰা কাম কৰি দেখুৱালে গাঁওবাসীয়ে। বিগত দিনসমূহত বহু প্ৰত্যাহ্বানৰ মাজেৰে কাম কৰি এতিয়া 10 জনৰ প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছে এওঁলোকে। নিঃসন্দেহে ই ৰাজ্যখনৰ বাবে এক আদৰ্শ হওক। চৰকাৰৰ পৰা কোনো বিনিময় নিবিচাৰা ৰাইজে কেৱল বিচাৰিছে বনাঞ্চল সৃষ্টি কৰক সকলোৱে, ধ্বংস নহয়। গছ অবিহনে কোনো জীৱ জন্তু জীয়াই থাকিব নোৱাৰে, সেই কথা উপলব্ধি কৰিয়ে আগবাঢ়ি আহক প্ৰতিগৰাকী লোক আৰু ধ্বংসৰ বিপৰীতে সৃষ্টি কৰক বনাঞ্চল। দুধনৈৰ পৰা অৰূপ নাথ, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।